আজি মই আপোনালোকৰ ওচৰত পুনৰ আৰু এটা নতুন ভিডিঅ' লৈ আহিলোঁ। আজিৰ ভিডিঅ'টোত মই 32 সাইজৰ ব্লাউজত ড্ৰাফটিং আৰু কাটিং দেখুৱাম। যদি মোৰ ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগে তেন্তে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিব, লগতে প্লিজ মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব। আহক তেন্তে মূল ভিডিঅ'টোলৈ যাওঁ। মই এখন পেপাৰ লৈছোঁ, এইটো মই বেক পাৰ্ট কাটিম। ইয়াত পেপাৰখন লৈছোঁ, দুভাজ দি লৈছোঁ। 32 সাইজৰ ব্লাউজৰ দীঘল সাধাৰণতে 13 ইঞ্চি থাকে, 1 ইঞ্চিত বহৰাই ল'ম 14 ইঞ্চি। তাৰপিছত ইয়াৰ পৰা এইখিনি, এইটো হ'ল 16 ৰজ। তাৰপিছত আহিল ইয়াৰ পৰা এইখিনি আৰ্ম হ'ল 6.5, এইটো হ'ল। এতিয়া যিহেতু মোৰ 32 চাইজ, মই এইটো দুভাজ কৰি লৈছোঁ, গতিকে মোৰ বেক পাৰ্টত হ'ব লাগিব 16 ইঞ্চি। 16 ইঞ্চি, 16 ইঞ্চি, 16ক যদি আমি 2 দি ডিভাইডেড কৰোঁ তেতিয়া হ'ব 8 ইঞ্চি। ইয়াৰ লগত 1 ইঞ্চি বহৰাই দিম 9 ইঞ্চি। গতিকে মই ইয়াৰ পৰা এইখিনি জোখ ৰাখিম 9 ইঞ্চি। এইটো ৰাখিম 1.5, এইটো হ'ব 3 ইঞ্চি। এতিয়া ইয়াৰ পৰা এইখিনি এনেকৈ ছেভ কৰি দিম। ইয়াৰ পৰা এইখিনি মই 2 ৰাখিম, 2 ইঞ্চি, এইটো হ'ল নেক লাইন। তাৰপিছত এইটো ৰাখিম মই 10 ইঞ্চি, এইটো হ'ব নেক ডিপ। ইফালে দিম 2.5। এতিয়া ইয়াৰ পৰা এইখিনি এইটো হ'ল মোৰ নেক ডিপ। যদি আপোনালোকে ইয়াতকৈ নেকটো আৰু বেছিকৈ দীঘল দিয়ে, ডিপ দিয়ে, তেন্তে আৰু অলপ বঢ়াই ল'ব। তাৰপিছত কঁকাল, 32 চাইজৰ ব্লাউজৰ কঁকাল 28 ইঞ্চি থাকে। যিহেতু মোৰ কাগজখন দুভাজ আছে, 28ক যদি আমি 2 দি ডিভাইডেড কৰোঁ তেতিয়া হ'ব 14 ইঞ্চি। এতিয়া এই মই ইয়াত দিম 7 ইঞ্চি, 1 ইঞ্চি বঢ়াই দিম 8 ইঞ্চি। এইটো হ'ল মোৰ বেক পাৰ্ট। এতিয়া কাটিম মই ফ্ৰণ্ট ছাইডটো। বেক পাৰ্টতকৈ ফ্ৰণ্ট পাৰ্টটোৰ মই 2 ইঞ্চি বেছি কৰি ল'ম। 2 ইঞ্চি মই বেছি কৰি ল'ব। এইটো হ'ল ডিঙিৰ নেক লাইন। এইটো হ'ল ফ্ৰণ্ট ছাইডৰ নেক ডিপ। ইয়াতো মই 3.5 দিম।
ইয়াৰ এখিনি আম হল 6.5। সনচাইডৰ এইটোৰ মই জোখ ৰাখিম 9.5। হাফ এক ইঞ্চি বঢ়াই দিম 10.5। তাৰপিছত ইয়াৰ পৰা এইখিনি এইটো হ'ব বাতিটোৰ জোখ। ইয়াৰ পৰা ইমানখিনি এইটো দীঘল ল'ম 13। ইয়ার পর এখানে যোগ করলাম 5.5। এখানে লম 3.5। এতিয়া ইয়ার পর এখানে এখানে কই বাদ দিলাম। অংশখিনি কাটি পেলাম। এতিয়া বাতিটো তলত দিয়াম সেইখিনি। এইটো জোখত এইটো কাটি ল'ম। এতিয়া হ'ব হাত দুখন। মই 9 ইঞ্চি হাতত দীঘল ৰাখিম, 1 ইঞ্চি পটুৰ কাৰণে ৰাখিলোঁ আৰু 1/2 ইঞ্চি ইয়াত চিলাই কাৰণে ৰাখিলোঁ। প্রথমে এটা এনে দেন
খিনি সিলাই লব লাগিব তারপর এটা এনেকৈ জয়েন দিব লাগিব ইয়াৰ পৰা এখন তারপর এই পার্টটো আৰু এই পার্টটো যাব তারপর এখন বম্বে কাট ব্লাউজৰ কেনেকৈ চিলাব লাগে মোৰ আগৰ ভিডিঅ'ত দিয়া আছে আপোনালোকে চাই ল'ব আৰু যদি কিবা অসুবিধা হয় মোৰ ইনবক্সত মেছেজ কৰিলে মই কৈ দিম।